সকলোৰে আছানে সুবাসনা কলিতা? আজি বৰ কমনত পৰিছে তোমালৈ, বুকুখনেও কান্দিছে আজি তোমাক পাবলৈ। সপোনবোৰ যে এতিয়াও অতীতৰ বুকুত হ'ল গৈ বিলীন, মানুহৰ মনবোৰ যে ইমান অমলিন, ধৰিব কেনোৱাৰি মুখাৰ আগৰ মানুহৰ মুখ। এতিয়া যে মই সুখী হোৱাৰ অভিনয়ত এজন সুৰক্ষ অভিনেতা, অভিনয়ৰ মাজেৰে পাৰ কৰিছো প্ৰতিটো দিন প্ৰতিটো ৰাতি। তুমিও কান্দিছা নেকি ৰাতি কাৰো খাবতি? তুমি নাকান্দিবা সুবাসনা, তোমাৰ দুচকুত চকুলো বলে, চকুলো মচি দিবলৈ এতিয়া যে মই তোমাৰ পৰা বহুত আঁতৰত। তোমাৰ কাজত শুনা চকুযোৰে মাজনিশা বৰকৈ আমনি কৰে মোৰ শুৱনি কোঠাত, চকুলোবোৰ নজনাকৈয়ে ওলাই আহে, তিয়াই নিয়ে মোৰ শিতানৰ গাৰুটি। চকুলোবোৰ লুকুৱাব খুজিও মই লুকুৱাব নোৱাৰো। তুমি জানো বুজি পোৱা হৃদয়খনে কেনেদৰে কান্দে মোৰ, বুকুখনে কিদৰে বিৰহত আক্ৰমণ কৰে মোৰ? তুমি জানো বুজি পোৱা? তুমিয়ে শিকাই দিলা জীৱন নদীৰ পাৰত খোজ কাঢ়িবলৈ হাতত হাত ধৰি, আৰু আজি চোৱা তুমিয়ে নাই মোৰ দুহাত ধৰিবলৈ। আজি তুমি শিকাই গ'লা জীৱনৰ অৰ্থ কি, শিকাই গ'লা জীৱন যুঁজত মই যে এজন নিৰস্ত্ৰ যুঁজাৰু। জোনাকৰ এটি নিশা আহি বাবলাখৰ সৈতে মই ৰৈ থাকিম জোনবাইজনীলৈ চাই, তুমি আহিবা আন্ধাৰ আঁতৰাই জোনৰ পোহৰ বিলাবলৈ। মই ৰৈ থাকিম সুবাসনা, তুমি অহাৰ বাটলৈ চাই, জীৱন নদীৰ পাৰত সেই চিনাকি খাতটিত য'ত আমি দুই কথা পাতিছিলোঁ, প্ৰতিশ্ৰুতি দিছিলোঁ ওৰেতো জীৱন একেলগে থকাৰ।